ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীয়ে জেহাদ ঘোষণা কৰিছে আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ ৰাজ্যজুৰি আৰক্ষীৰ অভিযান চলিছে ড্ৰাগছৰ বিৰুদ্ধে বিভিন্ন স্থানৰ পৰা আৰক্ষীয়ে গ্ৰামে গ্ৰামে ড্ৰাগছ জব্দ কৰিছে সমান্তৰালভাৱে বিভিন্ন স্থানৰ পৰা বহু সংখ্যক ড্ৰাগছ ব্যৱসায়ী বা সৰু সৰু ড্ৰাগছ পেডলাৰক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দেখিবলৈ পোৱা গৈছিল যে কেৱল এতিয়াই নহয় ইয়াৰ আগতেও আচলতে আমি দেখিছোঁ যে আৰক্ষীয়ে এনেধৰণে ড্ৰাগছ ব্যৱসায়ীৰ বিৰুদ্ধে অভিযান চলায় সেই ড্ৰাগছ ব্যৱসায়ীসকলক গ্ৰেপ্তাৰ কৰে কিন্তু তাৰপিছত সেই ড্ৰাগছ ব্যৱসায়ীসকল আকৌ যেতিয়া জেলৰ পৰা ওলাই আহে ওলাই আহি সেই একেটা কামতে তেওঁলোকে আকৌ একেটা কাম কৰিবলৈ লয় গতিকে ইয়াৰ একমাত্ৰ কাৰণ হৈছে যে আৰক্ষীয়ে প্ৰমাণ কৰিবলৈ পৰা নাই যে তেওঁলোক ড্ৰাগছ ব্যৱসায়ীৰ সৈতে জড়িত এতিয়া কিয় এনেধৰণে তেওঁলোকে বেল পাবলৈ সক্ষম হয় বা কিয় এনেদৰে তেওঁলোকে জামিনত মুক্ত হ'বলৈ সক্ষম হয় তাক লৈ আচলতে আমি কিছুমান বিশেষজ্ঞৰ সৈতেও কথা পাতিছোঁ তেওঁলোকৰ মতে ইতিমধ্যে আমি জানিবলৈ পাৰিছোঁ যেতিয়া আৰক্ষীয়ে এজন ড্ৰাগছ ব্যৱসায়ীৰ লগত জড়িত অভিযুক্তক গ্ৰেপ্তাৰ কৰে তেতিয়া তেওঁক যেতিয়া আদালতত হাজিৰ কৰোৱা হয় আদালতত হাজিৰ কৰোৱাৰ পিছত সেই ড্ৰাগছ ব্যৱসায়ীজনৰ পৰা যিখিনি ড্ৰাগছ জব্দ কৰিছিল সেই ড্ৰাগছখিনি আৰক্ষীয়ে সন্দেহজনক ড্ৰাগছ বুলিহে তাত উত্থাপন কৰে যেতিয়া আদালতত তেওঁক হাজিৰ কৰা হয় সেই অভিযুক্তজনক তাৰ লগত যিখিনি সেই অভিযুক্তজনৰ লগত যিখিনি ড্ৰাগছ জব্দ হয় সেই জব্দ কৰা ড্ৰাগছখিনি সন্দেহজনক ড্ৰাগছ বুলি তেওঁলোকে তাত উপস্থাপন কৰে গতিকে যেতিয়ালৈকে ফৰেনচিক বিজ্ঞানাগাৰে এই ড্ৰাগছখিনি সন্দেহজনক ড্ৰাগছখিনি ড্ৰাগছ হয় বুলি যেতিয়ালৈকে নকয় তেতিয়ালৈকে আচলতে প্ৰমাণিত নহয় যে সেই লোকজন সেই অভিযুক্তজন ড্ৰাগছ ব্যৱসায়ীৰ সৈতে জড়িত হৈ আছিল গতিকে এনেধৰণে আচলতে এই যিসমূহ ড্ৰাগছ জব্দ কৰে আৰক্ষীয়ে সেই ড্ৰাগছসমূহ লেবৰেটৰীলৈ পঠোৱা হয় ফৰেনচিক বিজ্ঞানাগাৰলৈ পঠোৱা হয় আৰু অসমৰ বিশেষকৈ গুৱাহাটীৰ যিটো কাহিলিপাৰাৰ ফৰেনচিক বিজ্ঞানাগাৰ আছে মই তাৰ সন্মুখত বৰ্তমান উপস্থিত আছোঁ আৰু এই ফৰেনচিক বিজ্ঞানাগাৰটোত আচলতে আৰক্ষীয়ে জব্দ কৰা সেই ড্ৰাগছসমূহ প্ৰেৰণ কৰে কিন্তু এই বিজ্ঞানাগাৰটোত আচলতে সেই ড্ৰাগছসমূহ পৰীক্ষা কৰি প্ৰকৃততে সেইসমূহ ড্ৰাগছ বা হেৰইন বা ব্ৰাউন চুগাৰ হয় নে নহয় তেওঁলোকে আচলতে সেই পৰীক্ষা কৰি ইয়াক নিশ্চিত কৰাত হয়তো বিফল হৈছে যাৰ বাবে আচলতে এই যিসমূহ অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে সেই অভিযুক্তসমূহ পৰৱৰ্তী সময়ত জামিনত মুকলি হৈ আহে তেওঁলোক আচলতে কনভিকশ্যন নহয় তেওঁলোকক আদালতত দোষী সাব্যস্ত কৰিবলৈ বিফল হয় আৰক্ষী আৰু ইয়াৰ একমাত্ৰ কাৰণ হৈছে এই ফৰেনচিক বিজ্ঞানাগাৰ এতিয়া আমি ফৰেনচিক বিজ্ঞানাগাৰৰ কথা যিহেতু আমি উল্লেখ কৰিছোঁ গতিকে ফৰেনচিক বিজ্ঞানাগাৰৰ যিসমূহ টেকনিচিয়ান আছে যিসমূহ টেকনিচিয়ানে এইসমূহ পৰীক্ষা নিৰীক্ষা কৰে সেই টেকনিচিয়ানৰ অভাৱ আছে গুৱাহাটীৰ যিটো ফৰেনচিক বিজ্ঞানাগাৰ আছে আৰু এই ফৰেনচিক বিজ্ঞানাগাৰত টেকনিচিয়ানৰ অভাৱৰ বাবে এনেধৰণে আচলতে যিসমূহ ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত এখন কঠোৰ আইন আছে NDPS এক্ট গতিকে সেই আইনখনৰ অধীনত যিহেতু প্ৰমাণিত নহয় যে সেই জব্দকৃত ড্ৰাগছসমূহ প্ৰকৃত ড্ৰাগছ হয় নে নহয় যিহেতু প্ৰমাণিত নহয় গতিকে তেওঁলোক দোষী সাব্যস্ত নহয় আদালতত গতিকে যিহেতু ফৰেনচিক বিজ্ঞানাগাৰত টেকনিচিয়ানৰ অভাৱ গতিকে এই টেকনিচিয়ানৰ অভাৱ পূৰণ কৰিবলৈ এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰৰ ফালৰ পৰা তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে কাৰণ বিগত সময়ছোৱাতো দেখিবলৈ পোৱা গৈছিল এই যিটো ফৰেনচিক বিজ্ঞানাগাৰ আছে মই দেখুৱাম ইয়াত এইটো আছে ফৰেনচিক বিজ্ঞানাগাৰ হোম ডিপাৰ্টমেণ্ট গৃহ বিভাগৰ অধীনস্থ হয় এই যিটো ফৰেনচিক বিজ্ঞানাগাৰ গতিকে যিহেতু গৃহ বিভাগৰ দায়িত্বত পূৰ্বতে আচলতে মুখ্যমন্ত্ৰী আছিল সৰ্বানন্দ সোণোৱাল এতিয়া আহিছে হিমন্ত বিশ্ব শৰ্মা আৰু হিমন্ত বিশ্ব শৰ্মাক লৈ আচলতে যথেষ্ট আশাবাদী অসমৰ জনতা গতিকে হিমন্ত বিশ্ব শৰ্মাৰ দায়িত্বত থকা এটা বিভাগত যেতিয়া এনেধৰণৰ অৱস্থা চলি আছে গতিকে এই বিভাগটোৰ ক্ষেত্ৰত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব ইয়াত যি টেকনিচিয়ান আছে সেই টেকনিচিয়ানসমূহ নিযুক্তিৰ ক্ষেত্ৰত কি ধৰণে ব্যৱস্থা গ্ৰহণ কৰিব বা এই ফৰেনচিক বিজ্ঞানাগাৰটো উন্নত কৰিবৰ বাবে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব সেইটোহে এই মুহূৰ্তত আটাইতকৈ লক্ষণীয় বিষয় হৈছে কাৰণ যদিহে ইয়াৰ যিসমূহ ব্যৱস্থা আছে এই বিজ্ঞানাগাৰটোৰ যিটো ব্যৱস্থা আছে সেই ব্যৱস্থাখিনি যদি শক্তিশালী কৰা নহয় তেতিয়াহ'লে হয়তো পৰৱৰ্তী সময়ত এনেধৰণেই আচলতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি যাব এজনৰ পিছত আনজন ড্ৰাগছ আসক্ত বা আনজন ড্ৰাগছ ব্যৱসায়ী কিন্তু সেইসকলে আচলতে উপযুক্ত প্ৰমাণৰ অভাৱত আকৌ জেলৰ পৰা ওলাই আহিব জামিনত তাৰপিছত আকৌ একেটা কামতে তেওঁলোক নিয়োজিত হ'ব গতিকে ইয়াক লৈ আচলতে যদি এই মুহূৰ্তত কোনো সঠিক বা কঠোৰ পদক্ষেপ গ্ৰহণ কৰা নহয় তেতিয়াহ'লে কিন্তু এই যি আৰক্ষীৰ অভিযান চলি আছে ৰাজ্যৰ চুকে কোণে সেই কিন্তু এক ফুটুকাৰ ফেনত পৰিণত হ'ব।